ভাৰতৰ মাজেৰে যোৱা কোনডাল দাগিমা ৰেখাৰ সময়ত দেশখনৰ মান সময় হিচাপে গণ্য কৰা হৈছে উত্তৰ হব ভাৰতৰ মাজেৰে যোৱা বিৰাশী ডিগ্ৰী পূৱ দাগিমা ৰেখাৰ সময়ত দেশখনৰ মান সময় হিচাপে গণ্য কৰা হৈছে মানচিত্ৰৰ উপাদান কেইবিধ আৰু কি কি মানচিত্ৰৰ উপাদান চাৰিবিধ এইবোৰ হল দিশ দূৰত্ব অৱস্থান সাংকেতিক চিহ্ন প্ৰধান দিশ চাৰিটা কি কি উত্তৰ হব প্ৰধান দিশ চাৰিটা হল উত্তৰ দক্ষিণ পূব পশ্চিম তিনি নম্বৰ কি আছে মানচিত্ৰৰ মাপনি বুলিলে কি বুজায় মানচিত্ৰৰ মাপনি বুলিলে ভূপৃষ্ঠৰ প্ৰকৃতি দূৰত্বক মানচিত্ৰত নিৰ্দিষ্ট অনুপাতত হ্ৰাস কৰি দেখুওৱা পদ্ধতি বুজায় পৃথিৱীখনৰ কেইটা সময় মণ্ডলত ভাগ কৰা হৈছে উত্তৰ কি হব চৌবিশ দুটা সময়মণ্ডলৰ মাজৰ সময়ৰ ব্যৱধান সাধাৰণতে কিমান উত্তৰ হ'ব এঘণ্টা মুখ্য ত্ৰাগিমা ৰেখাৰ মান কিমান উত্তৰ হ'ব জিৰ ডিগ্ৰী আন্তৰ্জাতিক তাৰিখ ৰেখাৰ জ্ৰাগিমাংশ কিমান এশ আশী ডিগ্ৰী পৃথিৱীয়ে এপাক ঘূৰিবলৈ কিমান সময় লাগে পৃথিৱী এপাক ঘূৰিবলৈ কিমান সময় লাগে চৌবিশ ঘণ্টা ভাৰতৰ মানসময় কোন দাগিমা ৰেখাৰ ওপৰত বৃত্তি কৰি নিৰ্ধাৰণ কৰা হয় উত্তৰ হব বিৰাশী ডিগ্ৰী ত্ৰিশ পুণ উ ভাৰতৰ গ্ৰীণ উইচ আৰু ভাৰতৰ মানসময়ৰ পাৰ্থক্য কিমান পাঁচ ঘণ্টা ত্ৰিশ মিনিট আঠ নম্বৰ কুৱেশ্যন কি আছে মানচিত্ৰ মাপনি বুলিলে কি বুজোৱা হয় উত্তৰ হব ভূপৃষ্ঠ দূৰত্বক নিৰ্দিষ্ট অনুপাতত হ্ৰাস কৰা ন নম্বৰ কি আছে মানচিত্ৰ কোন উপাদানৰ সহায়ত দিশ নিৰ্ণয় কৰা হয় উত্তৰ হব সাং দিশিক চিহ্ন আছে দূৰত্ব অৱস্থান উত্তৰ হব দিশ মানচিত্ৰত উত্তৰ দিশ সাধাৰণতে কেনেকে চিহ্নিত কৰা হয় উত্তৰ হব বি নম্বৰটো প্ৰাকৃতিক মানচিত্ৰত কি ধৰণৰ তথ্য দেখুওৱা হয় উত্তৰ হব উত্তৰ হব নদী পৰ্বত আৰু উদ্ভিদ কুৱেশ্যন কি আছে মানচিত্ৰত পানী দেখুৱাবলৈ কোন ৰং ব্যৱহাৰ কৰা হয় নীলা সেউজীয়া হালধীয়া মুগা উদ্বৰ হব নীলা কোনটো মানচিত্ৰ বিষয় ভিত্তিক মানচিত্ৰ বলা হয় উত্তৰ হব জনসংখ্যা মানচিত্ৰ মানচিত্ৰত ৰেল পথ বুজাবলৈ কি ধৰণৰ সাংকেতিক চিহ্ন ব্যৱহাৰ কৰা হয় ব্ৰডগজ বা মিটাৰ গজৰ বাবে নিৰ্দিষ্ট ৰেখা আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো ভাল লাগিলে তোমালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা